নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ শৰ্মা আপোনালোক সকলোকে ডিএছ গ্লোবেল ফাৰ্ম চেণ্টাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি এটা নতুন বিষয় যে ইটিৰ ভেকচিনৰ ওপৰত। এইটো ইটিৰ ভেকচিন, ইটি মানে হৈছে এণ্টাৰটক্সিমিয়া। এইটো এটা ছাগলীৰ মাৰাত্মক বেমাৰ, যিটোৰ কোনো বিশেষ চিকিৎসা নাই। তো একমাত্ৰ সাৱধানতাই তাৰ চিকিৎসা বুলি ক'ব পাৰে। তাৰ কাৰণে এই ভেকচিনটো দি ৰাখিব লাগে 6 মাহৰ মূৰে মূৰে। ইয়াত লিখা আছে চাওক, 2 ml সাবকটিনাছলি দিব লাগে। আৰু এইটো চাওক 100 ml ভেকচিন হয় আপোনাৰ 50টা গোটৰ কাৰণে, মানে 2 ml কে দিব লাগে। ৰক্সা কোম্পানীৰ হয়। আৰু ইয়াত একচুৱেলি 14 দিনৰ পিছত আকৌ এটা বুষ্টাৰ ড'জো দিব লাগে। তো আজি মই প্ৰথম দিছোঁ, ইয়াৰ 14 দিনৰ পিছত আকৌ বুষ্টাৰ ড'জটো দিম। তো এই ভেকচিনটো মই ফ্ৰিজত ৰাখিছিলোঁ, আৰু ভেকচিনটো দিয়াৰ আগতে সদায় চাব এইটো এনেকৈ চেক কৰি, মানে জোকাৰি ল'ব লাগে ভালদৰে। কাৰণ আমি বাকী ভেকচিনবোৰ PPR হওক বা গটবক্স হওক এটা পাউডাৰ ফৰ্মত থাকে আৰু এটা ডাইলুটেড ৱাটাৰত থাকে, কিন্তু ইটিৰ ভেকচিনটো মিক্স হৈয়ে থাকে। সেয়ে ভালদৰে জোকাৰি ল'ব লাগে। আৰু তাৰপিছত 2 ml কে প্ৰত্যেকটো ছাগলীকে দিব লাগে 3 মাহৰ ওপৰৰ। আৰু সকলোৱে জানে যে বৰ্তমান সময়টো এই ইটি ভেকচিন দিয়াৰ সময়। এপ্ৰিল আৰু মে'ৰ ভিতৰতে ইটি ভেকচিনবোৰ দিয়া যায় সাধাৰণতে। একচুৱেলি বতৰৰ পৰিৱৰ্তন হোৱাৰ লগে লগে ঘাঁহবোৰ যেনেকৈ নতুন ঘাঁহ আহে, সেইবোৰ সময়ত ইটিৰ ভেকচিনটো দি ৰাখিব লাগে। কাৰণ ইটিটো বিশেষকৈ খোৱা বোৱাৰ কাৰণে বেছিকৈ হয়। আৰু এইটো চাওক, মই ছালৰ তলত সাবকটিনাছলি ভেকচিনটো দিছোঁ 2 ml কে। আৰু বৰ্তমান মোৰ ফাৰ্মত ছাগলীবোৰ প্ৰেগনেণ্ট আছে আৰু পোৱালি হোৱা। এজনী মোৰ লোকেল ছাগলী, চাওক তাইক দিছোঁ। কেইদিন আগতে তাই 3টা পোৱালি দিছিল। আজি 10 দিন হোৱা নাই এইকেইটা পোৱালি। আৰু লগতে এইবোৰ প্ৰেগনেণ্ট ছাগলী, সিহঁতকো মই দিছোঁ। কাৰণ ইটি ভেকচিনটো কি হয়, 3 মাহৰ তলৰ পোৱালিবোৰক দিব নোৱাৰে। কিন্তু যদি আমি প্ৰেগনেণ্ট ছাগলীবোৰক বা পোৱালি হোৱা ছাগলীবোৰকো দি ৰাখোঁ, সিহঁতৰ জৰিয়তে ইমিউনিটিটো পোৱালিবোৰৰ তাতো আহি যায় আৰু পোৱালিবোৰো সুস্থ হৈ থাকে। তো ইটি মই কৈছোঁ এটা মাৰাত্মক বেমাৰ। ই আচলতে গপকে হয়, ভালদৰে খোৱা বোৱা কৰি থকাৰ পিছত পটককৈ পেটটো ফুলি যায় বা চটপটাব ধৰে, পেটৰ বিষ হয়, আৰু চিকিৎসাৰ কাৰণে সময় খুব কম পোৱা যায়। তো সেয়ে পৰাপক্ষত সকলোৱে এই সময়খিনিত, বিশেষকৈ এপ্ৰিল মে' মাহৰ ভিতৰত ইটিৰ ভেকচিনটো কৰাই ৰাখিব লাগে। আৰু যোৱা দুদিনত নিউজতো সকলোৱে পাইছে চাগে, বিভিন্ন জেগাত ইটি বেমাৰটো এণ্টাৰটক্সিমিয়াত দেখা দিছে। তো সেয়ে মই মোৰ লোকেলখিনি, বিটেলখিনি, প্ৰেগনেণ্ট পোৱালি হোৱা সকলো ছাগলীকে মই এই ইটিৰ ভেকচিনটো দিছোঁ। আৰু আপোনালোকক সকলোকেও অনুৰোধ কৰিছোঁ যে যোনে যোনে ফাৰ্মিং কৰি আছে সকলোৱে যাতে এই ধৰণে ইটিৰ ভেকচিনটো এইখিনি সময়ত দি ৰাখে। আৰু ইটিৰ ভেকচিনটো আচলতে 6 মাহৰ মূৰে মূৰে দিব লাগে। কিন্তু যদি আমি আজি ভেকচিনটো দিলোঁ, তাৰপিছত নিদিওঁ, তাৰ ইমিউনিটিটো 3 মাহৰ কাৰণেহে থাকে। তো তাৰ কাৰণে আমি 14 দিনৰ মূৰত আকৌ এবাৰ এটা বুষ্টাৰ ড'জ দিব লাগে, যিটোৱে আমাৰ ভেকচিনৰ ডিউৰেবিলিটি বঢ়াই দিয়ে 6 মাহলৈ। তো আজিৰ ভিডিঅ'টো ইমানেই আছিল। আপোনালোকে চাই কেনে পালে কমেণ্ট কৰি জনাব। ধন্যবাদ।